ইটা বালি আনিলে, অনা পাছত কি আমাৰ ঘৰটো আধা কৰিয়া কৰি থলে। তাৰপিছত আমাৰ এই বস্তুটো আমি যাম বুলি ক'লোঁ, গৈছিলোঁ, কালি পুলিচ আহিলে, ইনকোৱাৰী কৰিলে, চালে, কালি বুলি ক'লে কোনে কোনে কণ্টেক্ট লৈছিলে, কণ্টেক্ট লোৱাকেইটাক মই তাহাঁতি লিখালিখি কৰি লৈ গ'ল, সিমানটো দিয়ে আৰু। কোনে কোনে কৈছিলে? আমাৰ সঞ্জীৱ পৰ্জা কণ্টেক্ট লৈছিলে, আৰু দেৱজিৎ বৰুৱা আৰু ৰতন মাৰ্ডি। কিমান বছৰ হ'ল ঘৰটো? এই দুবছৰ হৈ গ'ল আজি। এনেকৈ পৰি আছে। তাৰপিছত আজি আপোনাক পুলিচে মাতিছিলে? মোক পুলিচে আজি মাতিছিলে। কেলৈ মাতিছিলে? মই চাবলৈ মাতিছিলে, মানে কি আহিবা অফিচত বুলি কৈছিলে। যোৱা বছৰে আহিছিলে, আকৌ মই নাজানো কি চেনত আহিছিলে। আমিতো হেৰি জানা শুনা মানুহ নহয়, লেখা পঢ়া একো নাজানো। ঘৰটো মানে কেলৈ বনোৱা নাই সেইটোতো কথা মইতো নাজানো। তাহাঁতি মোৰ পাছবুকৰ জেৰক্স লৈ পিনে তাহাঁতি মোৰ একাউণ্টত পইচা ওলাই ওলাই তাহাঁতি আনিছিলে ইটা বালি চিমেণ্ট। মই তো একবাৰো ওলোৱা নাই পইচা, আৰু যোৱাই নাই বেংকত দুবছৰ ধৰি। এনেকৈ পৰি আছে? অঁ, এনেকুৱাই পৰি আছে।